এভরিওয়ান জব এডুকেশন চ্যানেলটো আপোনালোক স্বাগতম জানাইছো। ইতিমধ্যে অফিস অফ দ্য ডেপুটি কমিশনার হোজাই শঙ্করদেব নগর ফালৰ পৰা অর্থাৎ হোজাইত যি আপোনালোকৰ মণ্ডলৰ পদ মুকলি হৈছে ইয়াতে উল্লেখ কৰিছে সকলোখিনি আপোনালোকৰ। আৰু লগতে ইয়াতে নেম অফ পোষ্ট হৈছে মণ্ডলৰ পদ হয় গ্ৰেড থ্ৰী পোষ্ট ওলাইছে যিহেতু। আৰু লগতে ইয়াতে 14টা পদ আছে অর্থাৎ 14। আৰু লগতে ইয়াতে জেনেৰেল টোটেল ভেকেঞ্চিখিনি উল্লেখ কৰিছে জেনেৰেল আৰ এফ ডাব্লিউ অর্থাৎ টোটেল 8টা আৰু লগতে আৰ এফ ডাব্লিউ 2টা আৰু লগতে ও বি চি কাৰণে টোটেল 1টা পদ হয় আৰু আৰ এফ ডাব্লিউ কাৰণে নাই। এছ চি কাৰণে আছে 1টা পদ য'ত আৰ এফ ডাব্লিউ কাৰণে নাই আৰু লগতে এছ টি কাৰণে আছে 2টা, ই ডব্লিউ এছৰ কাৰণে আছে 2টা। অল টোটেল এনেধৰণে আপোনালোকৰ উল্লেখ কৰিছে। আৰু লগতে পি ডব্লিউ ডিৰ কাৰণে ইয়াতে 1 লোকোমটৰ এণ্ড 1 হিয়াৰিং ইম্পেয়াৰমেণ্ট অৰ্থাৎ যিসকল লোকোমটৰ হয় পি ডব্লিউ ডি কেণ্ডিডেট তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু লগতে হিয়াৰিং ইম্পেয়াৰমেণ্ট সকলোৱে এপ্লাই কৰিব পাৰিব যিহেতু পি ডব্লিউ ডিৰ কাৰণে 2টা পদ ইয়াতে আছে। আৰু টাৰ্ম এণ্ড কণ্ডিশ্যনখিনি উল্লেখ কৰিছে 18 বছৰৰ পৰা 38 বছৰ বয়স হ'ব লাগিব ইয়াতে উল্লেখ কৰিছে। আৰু লগতে এজ ৰিলেক্সেশ্যনো উল্লেখ কৰিছে 5 বছৰ এছ চি এছ টি কেণ্ডিডেটসকলৰ কাৰণে আৰু লগতে ও বি চি এম অ' বি চি 3 বছৰ এজ ৰিলেক্সেশ্যন দিছে। আৰু লগতে গভৰ্ণমেণ্ট ৰুল অনুসৰি সকলোখিনি এজ ৰিলেক্সেশ্যন ইয়াতে মেনশ্যন কৰিছে। নেচনেলিটি কেণ্ডিডেট মাষ্ট বি এ চিটিজেন অফ ইণ্ডিয়া এইখিনি আপোনালোকে জানে। আৰু লগতে ইয়াতে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন এছ এছ এল চি পাছলৈ আপোনালোকে আবেদন কৰিব পাৰিব অৰ্থাৎ 10 পাছলৈ আবেদন কৰিব পাৰিব। আৰু লগতে ইয়াতে আপোনালোকৰ গুড ৱৰ্কিং হ'ব লাগিব অফিচ প্ৰডাক্টিভিটি ছফ্টৱেৰ টুলছৰ ওপৰত। লগতে এনি অপাৰেটিং ছিষ্টেম অথবা যিকোনো অপাৰেটিং ছিষ্টেমত ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেট মাছ প্ৰচেছে মিনিমাম 6 মান্থ ডিপ্ল'মা আৰু চমহীয়া ডিপ্ল'মা লাগিব অৰ্থাৎ কম্পিউটাৰ প্ৰফেচিয়েঞ্চি। আৰু লগতে ইয়াতে যিকোনো ৰিকগনাইজ ইনষ্টিটিউট হ'লে হ'ব। আৰু লগতে ইয়াতে উল্লেখ কৰিছে ছমহীয়া আপোনালোকৰ 6 মান্থ ৰেকৰ্ডাৰ চাৰ্টিফিকেট ক্লাছ কোৰ্চ অৰ্থাৎ আৰ চি চি আপোনালোকৰ যি চাৰ্টিফিকেট হয় চাৰ্টিফিকেট ট্ৰেইনিং চাৰ্টিফিকেটখন থাকিব লাগিব তেতিয়া এপ্লাই কৰিব পাৰিব আসাম সার্ভে এণ্ড ছেটেলমেণ্ট ট্ৰেইনিং চেণ্টাৰ অৰ্থাৎ দক্ষিণ নগৰ গুৱাহাটী উল্লেখ কৰিছে। আৰু লগতে ইয়াতে আপোনালোকৰ সকলোখিনি উল্লেখ কৰিছে যি কেণ্ডিডেটসকলৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি কি কি বিচাৰিছে। আৰু লগতে আপোনালোকৰ অবজেক্টিভ টাইপ কুৱেশ্যন অৰ্থাৎ অবজেক্টিভ টাইপ ৰিটেন টেষ্ট হ'ব, কম্পিউটাৰ প্ৰফেচিয়েঞ্চি টেষ্ট হ'ব, তাৰপৰা স্কিল টেষ্ট হ'ব অৰ্থাৎ কম্পিউটাৰ প্ৰেক্টিকেল। আৰু লগতে ইয়াতে ছিলেকশ্যন উইল বি ষ্ট্ৰিক্টলি মেৰিট বেচিছ অৰ্থাৎ মেৰিট বেচিছতে আপোনালোকৰ ৰিজাল্টটো দিব। আৰু লগতে যদি আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যনখন ইনকমপ্লিট কৰি ৰাখে বা চাই নমৰাকৈ দিয়ে তেতিয়া আপোনালোকৰ ৰিজেক্ট হ'ব, সেইকাৰণে ভাল ধৰণে আপোনালোকে ফিল আপ কৰিব। আৰু লগতে আপোনালোকৰ যি ডকুমেণ্ট হয় টেষ্টামনিয়েলখিনি সকলোখিনি ইয়াতে দিব লাগিব। আৰু লগতে ইয়াতে ভাইট নাম্বাৰখিনি সকলোৱে উল্লেখ কৰিছে আপোনালোকৰ। আৰু লগতে কেণ্ডিডেট ৰিকুৱাৰ্ড এপ্লাই অনলাইন থ্ৰু দ্য লিংক অৰ্থাৎ যদি আপোনালোকে অনলাইন থ্ৰু দ্বাৰা এপ্লাই কৰিব বিচাৰে তেতিয়া ইয়াতে আপোনালোকৰ লিংক এটা আছে নিউক্তি ডট আসাম ডট গভ ডট ইন অৰ্থাৎ ইয়াতে উল্লেখ কৰিছে হোজাইৰ যিটো ইয়াতে অফিচিয়েল এটা ৱেবছাইট দিয়া আছে সেইটো আপোনালোকে ভিজিট কৰিব। আৰু লগতে ইয়াতে উল্লেখ কৰিছে ৱেবছাইটটো 10:30 বজাৰ পৰা যিহেতু ইয়াতে মুকলি হ'ব 20 নৱেম্বৰ 2022 আৰু লগতে ডিচেম্বৰ লাষ্ট ডেট হ'ব, আপোনালোকে ফিল কৰি ল'ব এক্সপায়াৰী ডেট নোযোৱা আগতে। আৰু লগতে ইয়াতে উল্লেখ কৰিছে বিফৰ এপ্লাই অনলাইন কেণ্ডিডেট আৰ এডভাইচ কেয়াৰফুলি গ' থ্ৰু দ্য ইনষ্ট্ৰাকশ্যন অৰ্থাৎ আপোনাক যিখিনি ইনষ্ট্ৰাকশ্যন দিছে সেইখিনি ভাল ধৰণে আপোনালোকক চাই ল'ব কৈছে, তাৰপিছত আপোনালোকে আবেদন কৰিব। আৰু লগতে কেণ্ডিডেটসকলৰ সকলোখিনি ইয়াতে আপোনালোকৰ এজৰ পৰা আদি কৰি সকলোখিনি ইয়াতে মেনশ্যন কৰিছে। আৰু লগতে আপোনালোকৰ পৰীক্ষাৰ কি কি হ'ব সকলোৱে ইয়াতে জানিব পাৰিব। আৰু লগতে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ হ'লে আপোনালোকৰ অফিচিয়েল ৱেবছাইট নিউক্তি আসাম ডট গভ ডট ইন তাতে দিব আৰু মই ডেছক্ৰিপশ্যনত হ'লেও লিংক দি দিম। আৰু লগতে ইয়াতে ছিলেকশ্যন প্ৰচিডিউৰখিনি আপোনালোকৰ যিহেতু উল্লেখ কৰিলোঁ মই। আৰু লগতে ইয়াতে আপোনালোকৰ এক্সামটো হ'ব জেনেৰেল ইংলিছ 20 নম্বৰ আহিব, জেনেৰেল নলেজ 30 মাৰ্ক আহিব, কোৱাণ্টিটিভ এপ্টিটিউড 30 মাৰ্ক, এনেধৰণে জেনেৰেল নলেজ অফ কম্পিউটাৰ থিয়ৰী অৰ্থাৎ কম্পিউটাৰ থিয়ৰীৰ কাৰণে আপোনালোকৰ নলেজ থাকিবলৈ 20 নম্বৰ থাকিব। লেংগুৱেজ স্কিল ইন আছামিজ অথবা ইংলিছত ইয়াতে 40 মাৰ্ক আহিব আৰু লগতে নলেজ অফ ছাৰ্ভে এণ্ড ছেটেলমেণ্টৰ কাৰণে 60 মাৰ্ক থাকিব। অল টোটেল আপোনালোকৰ 200 মাৰ্ক থাকিব। আৰু এনেধৰণে ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে বা এই অফিচিয়েল যিটো পেজ হয় যদি আপোনালোকৰ এই PDFটো লাগে নিশ্চয়ভাৱে কমেণ্ট কৰিব। আৰু লগতে ইয়াতে সকলোখিনি উল্লেখ কৰি দিছে যিহেতু আপোনালোকে এপ্লাই কৰিবৰ কাৰণে কি কি লাগিব সেইখিনি জনাটো উচিত হয়। এছ এছ এল চি এডমিট কাৰ্ড লাগিব, এছ এছ এল চি মাৰ্কশ্বীট অৰ্থাৎ 10 এডমিট কাৰ্ড, 10ৰ মাৰ্কশ্বীট আৰু লগতে 10ৰ চাৰ্টিফিকেট আৰু 10 পাছ চাৰ্টিফিকেট। আৰু লগতে ইয়াতে চাৰ্টিফিকেট অফ ডিপ্ল'মা কম্পিউটাৰ এপ্লিকেশ্যন আপোনালোকক লাগিব অৰ্থাৎ কম্পিউটাৰ চাৰ্টিফিকেট। আৰু লগতে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন লাগিব আৰু লগতে কেটেগৰী চাৰ্টিফিকেট অৰ্থাৎ আপুনি যদি অ' বি চি এছ চি এছ টি যিকোনো হয় তাৰে ভিতৰত আপোনালোকৰ কেটেগৰী চাৰ্টিফিকেটখন ল'ব। আৰু লগতে আৰ চি চি অৰ্থাৎ ৰেকৰ্ডাৰ চাৰ্টিফিকেট ক্লাছ কৰ্চ আপোনালোকৰ দিব লাগিব সেই চাৰ্টিফিকেটখন। আৰু লগতে ডিছচাৰ্জ চাৰ্টিফিকেট অৰ্থাৎ এক্সাৰ্ভিছমেণ্টৰ কাৰণে ডিছচাৰ্জ চাৰ্টিফিকেট। আৰু লগতে সকলোখিনি ইয়াতে মেনশ্যন কৰি দিছে যিহেতু এছ ডি ডিপুটি কমিশনাৰ হোজাৰ ফালৰ পৰা। আৰু নিশ্চয়ভাৱে আপোনালোকে আবেদন কৰি ল'ব, ইয়াতে আপোনালোকৰ PDFটোৰ লিংক এটা দিয়া আছে, এই লিংকটোতে আপোনালোকে আবেদন কৰিব পাৰিব। মই এই লিংকটো ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে নিশ্চয়ভাৱে অনলাইনটো কৰি ল'ব পাৰিব। তো ভিডিঅ'টো ইমানেই আছিলে সমাপ্ত কৰিছোঁ কাৰণ বহুতে গ্ৰেড থ্ৰী পোষ্টৰ কাৰণে মেছেজ কৰি থাকে, সেইকাৰণে সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকক যিমান পাৰোঁ ইমান সোনকালে দি আছোঁ।